Hello beautiful people, welcome to my channel. মই মধুস্মিতা কি খবৰ সকলোৰে আশা কৰো সকলোৰে ভাল আজিৰ ভিডিওটো অকনমান বেলেগ কৰিম বুলি ভাবিছো স্পেশাল সেই কাৰণে ব্যাকগ্ৰাউণ্ডটো দেখিছে অলপ বেলেগ কৰিছো যেহেতু আমাৰ চেনেলত 1k হোৱা একো স্পেশাল ভিডিও আপলোড কৰাই নাছিলো সেই কাৰণে আজি ভাবিলো অলপ স্পেশাল কৰো স্পেশাল বুলিবলৈ বিশেষ একো নাই লকডাউন যেহেতু নিজকে অলপ সজাইছো এয়া ঘৰৰ ওচৰতে আছো উলাই আহিছো ৰাস্তাৰ ফালে আৰু স্পেশাল কৰিবলৈ এটা কেক বনালো ফাৰ্স্ট টাইম বনাইছো নাজানো কেনেকুৱা হৈছে আশা কৰো আমাৰ এই চেনেলটো সকলোৱে আগুৱাই নিব আপোনালোক সকলোৱে মৰম আৰু আশীৰ্বাদ দি যাব যাতে আগলৈ মই এনেদৰে ভিডিও দি যাব পাৰো যেহেতু কিছুমান ব্যস্ততাৰ কাৰণে সদায় ভিডিও দি যাব নোৱাৰো সেই কাৰণে একেবাৰে ইউটিউবত লাগি থাকিব নোৱাৰো এতিয়া আৰু বেছি কথা নকৈ আহকনৰ ৰেচিপিটো আৰম্ভ কৰো কেক বনাবৰ কাৰণে আমি লৈছো এক পাত্ৰসমূহ লগতে 4টা অৰিও বিস্কুট আৰু 2টা ক্ৰীম থকা বিস্কুট 4টা ডেইৰী মিল্ক চকলেট আৰু এটা লৈছো জেমস এতিয়া ডিশ এখনত বিস্কুট কেক পেকেট মই উলিয়াই লম এয়া আমাৰ বিস্কুট উলিওৱা হৈ গৈছে আৰু এইকেইটা বিস্কুট উলিয়াই লৈছো এতিয়া আমি অৰিও বিস্কুটৰ ক্ৰীমখিনি উলিয়াই লম এয়া আমাৰ অৰিও বিস্কুটৰ কেকখিনি উলিওৱা হৈ গৈছে ইয়াত অকমান বিস্কুট পৰি আছে হেল্লো আৰু এতিয়া এই বিস্কুট কেখনৰ ক্ৰীমখিনিও মই বেলেগ এটা পাত্ৰত উলিয়াই ললো হৈ গল আমাৰ এইখিনি ক্ৰীমখিনি উলিয়াই লোৱা এতিয়া এই গুটে বিস্কুটখিনি আমি গ্ৰাইন্ডাৰ জার এটাত ভালদৰে ব্লেন্ড কৰি লম এয়া হৈ গল এতিয়া আমাক লাগিব এক কাপ গাখীৰ এক কাপতকৈ অলপ কম আছে এই বিস্কুটৰ গুৰিখিনিৰ ওপৰত প্ৰথমতে দিম 3 চামুচ চেনি গুৰি তাৰ পাছত অকমান গাখীৰ দি এইখিনি ভালদৰে মিক্স কৰি যাম আপোনালোকে চেনি বেছি খালে চেনি বেছিও লব পাৰে মই একেবাৰতে গোটেইখিনি গাখীৰ দিয়া নাই অকমান গাখীৰ দি ভালদৰে মিক্স কৰি গৈছো এতিয়া ইয়াত দিছো 2 চামুচ ৰিফাইন তেল তাৰ পাছত আকৌ অকমান গাখীৰ দি দিলো এইখিনি ভালদৰে অলপ সময় এনেকে লৰাই থাকিব লাগিব এইখিনি গাখীৰ আমাৰ ৰৈ গৈছে এতিয়া ইয়াত দিম 1 চামুচতকৈ অলপ কম আধা চামুচতকৈ অলপ বেছি বেকিং পাউডাৰ আৰু অকনমান গাখীৰ দি দিছো মিশ্ৰণটো অলপ গোটাৰ দৰে হৈছে এয়া মিশ্ৰণটো আমাৰ প্ৰায় হৈ গৈছে এতিয়া এটা সৰু পাত্ৰত অকমান ৰিফাইন লগাই 4 ৰিফাইন লগাই লৈছো অকমান ময়দা লৈ লৈছো এতিয়া ময়দাখিনিও 4 চাইডে লগাই লম এয়া হৈ গল ময়দা 4 ফালে লগাই লোৱা এতিয়া কুকাৰটো ৰেডি কৰো আমাৰ কুকাৰ ৰেডি কৰা হোৱাই নাছিল নহয় এতিয়া কুকাৰৰ আমি ওপৰৰ এটো খুলি ললো তাৰ পাছত আৰু তাত যে এটা কোলা লবৰ দৰে থাকে হেতু খুলি ললো আৰু কুকাৰটো দি দিছো নিমখ তাৰ পাছত এইটো দি দিলো আকৌ এবাৰ মিশ্ৰণটো আমি এবাৰ লৰাই লৈ এই টিফিন বাটিটো
দি দিলোঁ অকণমান এই টিফিন বাতিটো আমি লৰাই দিম তাৰপাছত ইয়াত সাৱধানে গেছটো অন কৰি ইয়াত বহাই দিলোঁ ঢাকনিখন এনেদৰে আমি ওপৰতে লগাই থম এনেকৈ 15-20 মিনিটমান সময় থকাৰ পিছত টুথপেষ্টনাৰ এডালেৰে মই কেকটো এনেদৰে বিন্ধি চাম ভিতৰখিনি সিজিছেনে নাই যদি এই টুথপেষ্টনাৰডাল লাগি আহিছে তেতিয়াহ'লে এইটো সিজা নাই আকৌ অলপ সময় ৰাখি দিলোঁ 5 মিনিটমান সময় তাৰপাছত আমি এই ক্ৰীমখিনি গলাই ল'লোঁ আৰু জেমছকেইটা উলিয়াই ল'লোঁ আৰু এই চকলেটকেইটাও আমি অকণমান গলাই লৈছোঁ এয়া আমাৰ কেকটো হৈ গৈছে আমি নমাই লৈছোঁ আৰু ডিছখনত এতিয়া নমাই ল'লোঁ তাৰপাছত ইয়াত লগাম এতিয়া ক্ৰীমখিনি কেকটো আপোনালোকে গৰমে গৰমে নালাৰিব অলপ সময় ৰখাৰ পিছতহে লাৰিব ঠাণ্ডা হোৱাৰ পিছত দেখিছেনে এইটো কেক বনোৱা ইমান ইজি মই ভাবোঁ অৰিঅ' বিস্কুটৰ কেকটোৱে চাগে আটাইতকৈ ইজি কেক হ'ব এতিয়া মই কেকটোৰ মাজত কাটি কিনে এইখিনি ওলোটাই দিম আপোনালোকেও এনেকৈ বনাব পাৰে আৰু ইয়াৰ ওপৰত মই ডেইৰী মিল্ক চকলেট দি দিছোঁ তাৰ পাছত জেমছেৰে কেকটো ধুনীয়াকৈ সজাই ল'ম দেখিছেনে কিমান ইজি কিমান সোনকালে হৈ গ'ল আপোনালোকেও এনেকৈ বনাই চাব পাৰে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব এই চেনেলটো যদি পোনপ্ৰথমবাৰ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনাৰ মোবাইলত সোনকালে যায় তেন্তে এতিয়ালৈ বাই বাই আৰু সদায় এনেদৰে মৰম আৰু আশীৰ্বাদ দি যাব যাতে আগলৈ ভাল ভাল ভিডিঅ' মই দি যাব পাৰোঁ বাই বাই